এইখিনি কষ্ট মোৰ বাবে একোৱেই নহয় কাৰণ তেওঁ মোক দি থৈ যোৱা জীৱনটোৰ বাবে যিখিনি কষ্ট তেওঁ পালে মই উপলব্ধি কৰিব নোৱাৰিলো সাজিদৰ প্ৰস্তাৱ মানি লোৱাৰ পৰা সাজিদে মোক অপমান কৰা লৈকে মই শুন সকলো কাম আনৰ সুখৰ বাবে কৰি আহিছো কিন্তু কিন্তু মই জানো সুখী হ'ব পাৰিছো ইমান দিনে আপোনাৰ দৰে সম্ভ্ৰান্ত পৰিয়ালটাক মই ইমানখিনি অপমানসূচক কথা শুনালো মিছাতে আপোনাৰ লৰাকো কথাত ধৰি থকা মানুহ মই নহয় মই কেতিয়াবা এইবোৰ কথা তাৰ মানে আপুনি মোক মাফ কৰি দিছে ধৰি লওক তেনেকুৱাই পাৰিমা মই পৃথিৱীৰ প্ৰতিটো বাধা নেওচি মোৰ প্ৰেমক অৰ্জন কৰিব পাৰিম কৃতি তুমি মোৰ বিৰুদ্ধ কৰিব পাৰা কিন্তু ইয়াৰ ওপৰত মই তোমাক কোনো ধৰণৰ প্ৰত্যুত্তৰ নিদিওঁ তুমি মোৰ আদেশ পালন কৰিবই লাগিব মই তোমাৰ মা নোৱাৰো মই তোমাৰ আদেশ মানি চলিবলৈ হলে মই মোৰ বিবেকৰ ওপৰত হাৰ মানিব লাগিব আৰু মই মোৰ বিবেকক কাৰো ওপৰতে পৰাজিত হ'বলৈ নিদিওঁ তুমি বাৰে বাৰে আমাৰ কথাক অবমাননা কৰি আমাক অপমান কৰাৰ সুযোগ বিচাৰি আছা মই কেৱল মোৰ সুখখিনিয়ে বিচাৰিছো তাৰ বাহিৰে মই তোমালকৰ পৰা একোৱে বিচৰা নাই সাজিদৰ লগত জীৱন অতিবাহিত কৰাটোৱে মোৰ জীৱনৰ সন্তুষ্টি হৈ ৰব মা মোৰ এই সিদ্ধান্ত তোমালোকক অপমান কৰা বুলি ভাবি নলবা মই ভাবিবলৈ বাধ্য মা তুমি যদি কালি কাৰোবাক বিয়া কৰি দেউতাৰ ৰৰে এনেকৈ কাৰো বিয়া কৰোৱাৰ কথা নকবা মা মই আজীৱন অবিবাহিত হৈ থাকিম কি কৈছা বাবা তুমি অবিবাহিত হৈ থাকিবা অ মা এবো তুমি কি কৈছা তুমি সেই ছোৱালীজনীক এবাৰ বিয়া কৰাম বুলি কোৱাৰ পাছত তোমাৰ হৈছে কি বাবা তুমি এইবোৰতে কিয় কৰি আছা গুটেখিনি ঠিক হোৱাৰ পাছত আম্মা প্লিজ দিয়া জ্ঞান আৰু শিক্ষাক সি তাৰ জেদ আৰু অহংকাৰেৰে ঢাকি ৰাখিব বিচাৰিছে হয়তো হয়তো মোৰ কৰবাত ডাঙৰ ভুল হৈ গ'ল চন্দ্ৰা নাই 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 বাইদেউ আপোনালোকৰ ভুল হ'ব নোৱাৰে ভুল আচলতে মোৰে আৰু চন্দনে আপোনালোকে দিয়া সংস্কাৰৰ হয়তো উপলব্ধি কৰিব পৰা নাই তুমি কথাবোৰ নিজৰ গাত লগাই নলবা চন্দ্ৰা তুমিতো তাক জন্ম দি ডাঙৰ কৰিবলৈ লৈছিলাহে আচল সময়খিনিততো তাক মইহে গতিকে দুখ মোৰ মোৰ দুখ চন্দন তই মোক যিমান বেয়া পাও পা যিমান খং কৰ কিন্তু এই মানুহজনীৰ মনত আৰু দুখ নিদিবি Sir, apnar usort moi ejon arokhi bikhoya hisabe hari golu. Aru ei hari joak loi mor kono afsus nai. Apuni ki kobo bicharise directly nokoi kiyo. Apnar bikhoya moi itimoite hokolo kothai janibo parisu sir. Hosa koi apuni ejon nirdukhi khurekha di ejon oparathik usit hasi dile. Tar mane apuni khonatonor kesu janile. Ejon arokhi bikhoya hisabe moi hedna khone gom paisilu. Je dina khon apuni ragok ei kestur pora atoror kotha bhabisile. But unfortunately, Raghu. Moi karo annay koribo nibicharu. Ragoro kora nai. Aru moi janu. Apunok mur pora bosai rakhi apuni mur opor dangor eta upokar korise. Kintu moi eta kotha buji na palu. Je apuni Sonatonok kot aru kenekoi log palu. Aru hothat iman dorod Sonatonok log por moi dudin agote Guwahati join korisu. Aru bor beshi agna bahibi. সন্মুখত তোৰ মিত্ৰয়ে তোক হাত বাউলি মাতি আছে স্যাৰ তাৰ পাছত তাৰ প্ৰতি মোৰ এনেকুৱা এটা ভাব হ'ল কি মানুহজন যিমান খৰল ভিতৰি মানুহজন খিমানেই অজলা আৰু অবুজন প্ৰথমে কি মোক মিছা মাতিছিল তাৰ মাক দেউতাকৰ লগত ভুল বুজা বুজি হৈ ঘৰ এৰা বুলি কিন্তু পাছতহে গম পালো সি যে বিবাহিত আৰু তাৰ এটা সন্তানো আছে আচলতে সি তাৰ এক খংটোৰ বাবে আৰু সেই সন্তানজনে হৈছে আজিৰ সাজিদ চৌধুৰী গতিকে সিদ্ধান্ত আপোনাৰ ওপৰত স্যাৰ সনাতন আৰু চন্দ্ৰাৰ সন্তানৰ হৈতে আপোনাৰ পৰিয়ালৰ সম্পৰ্ক কৰে নে নকৰে হেতু সম্পূৰ্ণ আপোনাৰ ব্যক্তিগত কথা একচুয়ালি মই বিচাৰো আপুনি গুটেখিনি কথা এবাৰ ভালদৰে চালি জাৰি চাই সিদ্ধান্ত লওঁটো মই এজন ডিএসপি তাৰ ওপৰি মই আপুনি আপোনাৰ এই আত্মগৌৰৱ প্ৰতিষ্ঠা কৰিব যাওঁতে সাজিদ আৰু ক্ৰিটিকাৰ জীৱনত কেতিয়া সমস্যা নহবনে ৰক্তিমৰ সুৰাং কাৰবাৰ সমূহৰ ওপৰতো আমাৰ তদন্ত চলি থাকিব চাব যাতে এইবাৰো কি আইনৰ খুৰুঙালৈ খাৰি যাব নোৱাৰে আপুনি নিশ্চিন্ত থাকক বাৰে বাৰে আপোনাক মই অভিভাৱক হিচাপে খাটনি ধৰিবলৈ আহো কিন্তু আপুনি মোক প্ৰতিবাৰে কিছুমান অজুহাত দেখুৱাই মা পাপাৰ ওচৰত হেও প্ৰতিপন্ন কৰাৰ চেষ্টা কৰে ভাবিছিলো আপুনি মোক বুজি পায় কিন্তু আপুনিও একে সাজিদৰ দৰে বাবাক মাকৰ লগত অকণমান সময় পাৰ কৰিবলৈ দিছো দুয়োকে সময় দিলে মান অভিমানবোৰ সোনকালে নাইকিয়া হ'ব আপুনি সাহকাপ না খালা যে আজি অফিসলৈ না যায় নেকি আপুনি পলম কৰি আছে যে কিয় পলম কৰা নাই আসলতে মই অপেক্ষা কৰিছো যাতে আহিবলগিয়া প্ৰতিটো সেকেন্ড প্ৰতিটো মিনিটত মই সঠিক সিদ্ধান্ত ল'ব পাৰো মানে খন্তেক সময়ৰ বাবে আমাৰ ঘৰখনলৈ এজাক প্ৰচণ্ড ধুমুহা আহিছিল ঘৰখনৰ চুক কোণৰ লগতে আমাৰ মনবোৰকো ধুমুহা জাকে অশান্ত কৰি তুলিছিল কিন্তু লাহে লাহে ধুমুহা জাক শান্ত হল আৰু আমাৰ মনবোৰো কৰবাত কোনোবা খিনিত যেন ধুমুহা জাকৰ বাবে খোল খাই পৰিল আপুনি কথাবোৰ ইমান আপকিয়াকৈ কৈ আছে যে কি ক'ব বিচাৰিছে ভালকে কৈ নি দিয়ে কিয় তুমিও বুজিবা লাহে লাহে যেনেদৰে মই বুজিছো সন্তানৰ সুখৰ বাবে কেতিয়াবা নিজৰ আত্ম অহংকাৰক বাদ দিব লাগিব সাগৰিকা দৰাচলতে যাক ইমান দিনে তুমি সাজিদ বুলি মানি আহিছিলা তেওঁ প্ৰকৃততে এজন হিন্দু ল'ৰাহে কি এৰা এই সত্য আৰু এই সত্যটোৰ বাবে মই মাজনী ওচৰত অলপ হলেও সন্তুষ্টি লভিছো কিন্তু এই বুলি আপুনি কেৱল একেটা কথাতে লাগি থাকে মইনো কি একেটা কথাতে লাগি থাকিলো মাজনী বাৰে বাৰে আপোনাক মই অভিভাৱক হিচাপে খাটনি ধৰিবলৈ আহো কিন্তু আপুনি মোক প্ৰতিবাৰে কিছুমান অজুহাত দেখুৱাই মা পাপাৰ ওচৰত হেও প্ৰতিপন্ন কৰাৰ চেষ্টা কৰে ভাবিছিলো আপুনি মোক বুজি পায় কিন্তু আপুনিও একে সাজিদৰ দৰে মই মোৰ সিদ্ধান্ত লৈ পেলালো খুৰা মা পাপাই ইয়াক মানি লয় বা নলয় হেতু মোৰ বাবে বিচাৰ্য বিষয় নহয় কিন্তু আপুনি মোৰ সিদ্ধান্ত জোৰ কৰি হলেও মনত হুমুৱাই লওক কিন্তু কি সিদ্ধান্ত মই সাজিদৰ ওচৰলৈ নিজে যাম আৰু তাক খুদিম মোৰ প্ৰেমক অস্বীকাৰ কৰি হি কেনেকৈ চিৰজীৱন সুখী হ'ব পাৰিব তাৰ মানে সাজিদে নকব মোক তাৰ কথা জিমান হুনকালে হি মৰমবোৰ আদায় কৰিব জানে হিমান সহজে হি তাৰ প্ৰেয়সীকো পটাৰণা কৰিব জানে নাই নাই হিতেনে লৰা নহয় আপুনি কেনে কইমান দাঠি কব পাৰিলে আপুনি তো তাক লক পোৱা নাই তাৰ লগত তো আপোনাৰ কথাও হোৱা নাই তথাপিও লৰাজনক দেখি মোৰ তেনে কোৱা নালাগে বাহ এতিয়া জি দেখিছো আপুনি মোতকৈ বেছি তাকে বুজি পায় ঠিক আছে দিও আপোনালোক কাৰো মই অশান্তি নিদিও মই নিজৰ উত্তৰ বিচাৰি নিজেই সাজিদৰ ওচৰলৈ যাম আৰু হিউ যদি মোক উপেক্ষা কৰে তেন্তে মইও তাক বুজাই দিম মই জেদ ধৰিলে কোনটো পৰ্যায়লৈ যাব পাৰো बेगम साहिबा आजी तुम्ही याद जे की होल बाबा और सोरले जाना नहीं की बाबा माकर लगत अकनमान समय पार करिबोलै दिसु दुयु के समय दिले मान अभिमानबुर हनकाले नाइकिया हबो और तुम्हार मरमबुर माने তুমি অত বছৰে প্ৰতিপালন কৰি অহা লৰাটুক এনেকৈ চন্দ্ৰাৰ বুকুৰ মাজলৈ ঠেলি পঠিয়াবলৈ তোমাৰ অকনো কষ্ট হোৱা নাই নে কষ্ট মই একো কষ্ট পোৱা নাই মই কিয় কষ্ট পাম যিগৰাকী নাৰীৰ জীৱনটো এটা শূন্যৰে আৰম্ভ তেওঁ জীৱনত কিবা ফল প্ৰাপ্তিৰ হাবিয়াস কৰাটো অনৰ্থক কথা মই বুজিব পাৰিছো আজি তুমি মোক ত্যাগৰ পাঠ পঢ়াই নিজৰ মনত উদয় হোৱা দুখবোৰ ঢাকি ৰখাৰ চেষ্টা কৰিবা মোৰ একো দুখ নাই আপুনি এনেই এইবোৰ কৈছে এনেই কথা কোৱাৰ অভ্যাস মোৰ আগৰে পৰা নাই মহতৰমা কোন কাৰ সমকক্ষ হয় বা নহয় সেইবোৰ জানিবৰ বাবে মোৰ মূল্যৱান সময় নষ্ট কৰিব নোৱাৰো কি ক'বলৈ আহিছো সিধা সিধি কৈ কও আৰু কোন পুলিশ কোৰ্ট কেস এইবোৰত আৰু মোৰ ঘমা থকাৰ কোনো প্ৰয়োজন নাই এই আপদবোৰৰ পৰা তই চিন্তা মুক্ত হলি হঠাৎ স্যাৰ আৰু এতিয়া ক তই মাজনীৰ দুধ হৈ কিয় ইয়ালৈ আহিছিলি আসলতে মই কথাটো আপোনাক কেনেকৈ বুজাই কম মই ধৰিবই পৰা নাই মোৰ একো দুখ নাই আপুনি এনে এইবোৰ কৈছে এনেই কথা কোৱাৰ অভ্যাস মোৰ আগৰে পৰা নাই মহতৰমা তুমি মোৰ সুখ দুখ প্ৰাপ্তি সমস্যা এই আটাইবোৰৰে তুমি অন্যতম সাক্ষী তোমাক চিনি পাবলৈ মোৰ অন্যটা জনম কেতিয়াও নালাগে মই আজিৰ তাৰিখত নিজকে এজন সৌভাগ্যশালী পুৰুষ বুলি মানি ল'ব পৰা হৈছো আৰু ইয়াৰ একমাত্ৰ কাৰণ হৈছা তুমি কেবল তোমাৰ সাপোৰ্টৰ বাবে আজি মই এজন সাকসেসফুল মানুহ হৈ থিয় হ'ব পাৰিছো কেবল তোমাৰ বাবে এজন স্বামীৰ উপৰিও এজন পিতৃ হৈ সংসাৰৰ মায়াবোৰৰ মাজত নিজকে সমৰ্পণ কৰিছো কিন্তু এতিয়া হয়তো আপুনি মোৰ কাৰণে নিজৰ লৰাটোৰ পৰাও আঁতৰত থাকিব লগীয়া হ'ব পাৰে কিয় বাবাৰ পৰা আকৌ আমি কিয় আঁতৰি থাকিম সি আমাৰ লগতে বাবা ক'ত থাকে সেটো আমাৰ কাৰণে গুৰুত্বপূৰ্ণ কথা নহয় তেন্তে বাবাৰ প্ৰতি থকা আমাৰ মৰম স্নেহ শৈশৱৰ পৰাই সি আমাৰ লগত কটোৱা সি সুমধুৰ সময়বোৰে সি নথকা সময়ত আমাক বৰ দিগদাৰ কৰিব কষ্ট নোপৰ ব্যৱস্থা মই কৰিম কিন্তু কেনে কই এদিন হলেও সি তাৰ মাকৰ লগত ভাবিছো তাৰ বিয়াখন হুকলমে হৈ যোৱাৰ পাছত তাক আমাৰ এটা ফ্ল্যাট দিম তেতিয়া তুমিও মনত কষ্ট নোপোৱা আৰু সন্দ্ৰায়ো বায়েকৰ মৰম পাব স্যার হা এনে কই উদাটো খাই আইছো যে কিয় কি হল তোৰ স্যাৰ মোৰ একো হোৱা নাই মাজনীৰ হে মাজনীৰ মাজনীৰ আকো হঠাৎ কি হল ৰব স্যাৰ স্যাৰ মাজনীৰ হয় মই আপোনাক এটা কথা অনুৰোধ কৰিব বিচাৰিছো মই জানো আপোনাৰ ওচৰত হেইবোৰ কথা ৰাখিবলৈ মই আপোনাৰ সমকক্ষ নহয় মই নিজে এজন কোন কাৰ সমকক্ষ হয় বা নহয় হেইবোৰ জানিবৰ বাবে মোৰ মূল্যৱান সময় নষ্ট কৰিব নোৱাৰো কি কবলৈ আহিছো সিধা সিধি কৈ ক আৰু কোন পুলিশ কোৰ্ট কেস এইবোৰ তো আৰু মোৰ ঘমা থকা কোনো প্ৰয়োজন নাই এই আপদবোৰৰ পৰা তই চিন্তা মুক্ত হলি হঠাৎ স্যাৰ আৰু এতিয়া ক তই মাজনীৰ দুধ হৈ কিয় ইয়ালৈ আহিছিলি আসলতে মই কথাটো আপোনাক কেনেকৈ বুজাই কম মই ধৰিবই পৰা নাই তই যে মাজনীক ভালপোৱাৰ স্বাৰ্থত মোৰ সৈতে যুক্তি প্ৰদৰ্শন কৰিব আহিছ সেই কথাটো তোৰ চকুজুৰি দেখিয়েই মই অনুমান কৰিব পাৰিছো স্যাৰ হ্যাঁ সনাতন